হেল্ল, মই প্ৰণৱ। তো আজি মোৰ লগত আছে সঞ্জয় দা। তেখেত আসাম ৰাইফলৰ টিচাৰ হয়। তো তেখেত জাষ্ট আমি আজি এটা গেট টুগেডাৰ, এটা গেষ্ট বুলি নহয়। তো নমস্তে, মেৰা নাম সঞ্জয় দাস হে আৰু মই আজ প্ৰণৱ জীকে ঘৰ মে আয়া হু। ৱে কুছ স্পেচিয়েল ডিছ বনা ৰে সিকে লিয়ে মুঝে বুলায়া হে। তো মই বহুত मुझे बहुत अच्छा लग रहा है, बहुत खुश हूँ। देखता हूँ ये आगे कैसा क्या करते हैं। ঠিক আছে, যিকোনোৱে চব্জি হওক, যদি আমি সদায় একেটা ষ্টাইলতে যদি আমি বনাই থাকোঁ, তেতিয়া কি হয়, আমাক খায়ো আমনি লাগে, চাবলৈ মনোযোগ হৈ যায়। যদি আমি এটা ডিফাৰেণ্ট, মানে অলপ যদি বনোৱা তৰিকাটো যদি আমি অলপমান যদি চেঞ্জ কৰি দিওঁ, অলপ যদি বদলি কৰি দিওঁ, তেতিয়া টেষ্টে বেলেগ হয়। তো আজি আপোনালোকলৈ লৈ আহিছোঁ এটা পুতলৰ ৰেচিপি, নিশ্চয় আপোনালোকে ভাল পাব এই ৰেচিপিটো। চাওকচোন আহক মই কেনেকৈনো বনাওঁ, আৰু প্ৰথম কি কি ইনগ্ৰিডিয়েণ্ট লৈছোঁ আপোনালোকক দেখাইছোঁ। প্ৰথম বনাই ল'ম নাৰিকলৰ গাখীৰখিনি। প্ৰথমে নাৰিকলখিনি সৰু সৰুকৈ কাটি লৈছোঁ। তো নাৰিকলখিনি আমি প্ৰথমে গ্ৰাইণ্ড কৰি ল'ম। পানী আধা কাপমান ল'ম। পুতল লৈছোঁ 1 পোৱা লৈছোঁ, আৰু আমি নিমখ ল'ম টেষ্ট অনুসৰি। 2টা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, 1টা বিলাহী কাটি লৈছোঁ সৰু সৰুকৈ, আৰু ৰেড চিলি পাউডাৰ ল'ম 1 চামুচ, আৰু নাৰিকলৰ গাখীৰ বনাই লৈছোঁ, 1 কাপ নাৰিকলৰ গাখীৰ বনাই লৈছোঁ, আৰু কাছুৰী মিঠি লৈছোঁ 1 চামুচ, হালধি লৈছোঁ 1/2 চামুচ, গৰম মছলা লৈছোঁ 1 চামুচ, জিৰা পাউডাৰ লৈছোঁ 1/2 চামুচ, আৰু ধনিয়া পাউডাৰ লৈছোঁ 1/2 চামুচ, আৰু 20-25টা ৰচুন এনেকৈ পেষ্ট বনাই লৈছোঁ 20-25টা, আৰু 1 ইঞ্চি আদা আমি সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া পুতলখিনি কাটি ল'ম। 2টা মাথা কাটি ল'ম, 2টা চাইডে কাটি ল'ম। তাৰপৰা এনেকৈ বাকলিটো গুচাই ল'ম, অলপ এৰি এৰি বাকলিটো গুচাই ল'ম। এনেকৈ এৰি এৰি বাকলিটো গুচাই ল'ম। তাৰপৰা এনেকৈ কাটি ল'ম। এতিয়া পটলখিনি কাটি ল'লোঁ। কেৰাহীটো ফুল ফ্লেমত গৰম কৰি মিডিয়ামত ৰাখি লৈছোঁ। 3 চামুচ তেল ল'ম। এতিয়া তেলখিনি গৰম হৈ গ'ল, এতিয়া পুতলখিনি দি দিছোঁ। আমি পুতলখিনি প্ৰথম ফ্ৰাই কৰি ল'ম। আমি মাজে মাজে পুতলখিনি এনেকৈ পাল্টাই থাকিম, গোটেইটো ছাইড ধুনীয়াকৈ সিজিব লাগিব, সেইটো কাৰণে আমি মাজে মাজে এনেকৈ পাল্টাই থাকিব লাগিব। ভোক অলপ দি দিছোঁ, এতিয়া ইভেনলি সিজাই ল'লোঁ, গোটেইকেইটা ছাইডে ধুনীয়াকৈ সিজাই ল'লোঁ। এতিয়া আমাৰ পুতল ফ্ৰাই হৈ গৈছে, পুতলখিনি ওলাই কেনে ছাইডত ৰাখি ল'ম। এতিয়া পিঁয়াজখিনি ভাজি ল'লোঁ, এতিয়া লাইট গল্ডেন ব্ৰাউন কালাৰটো আহি গ'ল পিঁয়াজখিনি। এতিয়া আমি এইখিনি ছাইড ওলাই বাতি এটাত ৰাখি ল'ম।
মিসাব কই ল আমার ফার্স্ট স্টেপ টু অলরেডি হই গল এতিয়া সেকেন্ড স্টেপ টু আমি একো কেরাহিটা লৈছো ফুল ফ্লেমত গরম করি মিডিয়ামত রাখিল তেল লম 2 চামচ তেলখিনি গরম হই গল প্রথম দিম আদা আদা দিছো সরু সরুকে কটা আদাখিনি দিছো পিছা পিছার নহরুখিনি দি দিছো 30 সেকেন্ড মান আমি হাতাখন চলাই লম হালদি আধা চামচ লৈছো আৰু কাসুরি মিঠিখিনি দিছো আৰু রেড চিলি পাউডার 1 চামচ লৈছো নিমখ অলপান দিছো ধনিয়া পাউডার জিরা পাউডার আমি হাই ফ্লেমত 5 মিনিট সিজাই লম মশলাখিনি আৰু মাঝে মাঝে হেতাখন চলাই থাকিব লাগিব নহলে জ্বলি যাব এতিয়া সৰু সৰুকে কটা বিলাহীখিনি দি দিছো এতিয়া মিডিয়াম ফ্লেমত ৰখা হৈছে আমি বিলাহীখিনি দিয়া পাছত আমি কমসে কম 10-12 মিনিট আমি সিজাই লম 10 মিনিট হৈ গৈছে আমি বিলাহীখিনি দিয়াৰ পাছত মাজে সময় অলপ হেতাখন চলাই থাকিব লাগিব নহলে জ্বলি যোৱা বহুত চান্সেস থাকে তো এতিয়া আমাৰ বিলাহীখিনি সিজি গৈছে এতিয়া দি দিম নাৰিকলৰ গাখীৰখিনি নাৰিকলৰ গাখীৰখিনি দিয়াৰ পাছত অলপমান পানী দিম এতিয়া বইল আহিব লাগিব এতিয়া বইল আহি গৈছে ফ্ৰাই কৰা পুতলখিনি দি দিছোঁ আৰু ফ্ৰাই কৰা পিঁয়াজখিনিও দি দিম এতিয়া ভালকে মিক্স কৰি লম এতিয়া 5 মিনিট লো ফ্লেমত সিজাই লম আমি এতিয়া 5 মিনিট হৈ গল ইয়া পুতল সবজি প্রায় একটা ধুনিয়া ফ্লেভার আই আছে তো আমার পুতল হবলে হৈ আছে এতিয়া অলপ টেস্ট কৰি চাম নিমকটো অলপ টেস্ট কৰি চাম নিমক অলপ তেল দিব লাগিব গৰম মছলাখিনিও দি দিওঁ আমি এতিয়া ভালকে মিক্স কৰি লম তাৰপিছত আকৌ আমি 1 মিনিটৰ কাৰণে এৰি দিম তাৰপৰা আমাৰ পুতল চব্জি ৰেডি হৈ যাব আপোনাৰ এতিয়া গাৰ্নিচিং কৰি লম দেখিবলৈ ভাল লাগিব কাৰণে আমাৰ পুতল ৰেচিপিটো ৰেডি হৈ গ'ল আজি স্পেচিয়েলি তেখেতৰ কাৰণে ৰেচিপিটো বনালোঁ আৰু এই ৰেচিপিটো একচুৱেলি চাউথ ৰেচিপি হয় চাউথ ইণ্ডিয়ান ৰেচিপি হয় তো মোৰ ফালৰ পৰা এটা গিফ্ট হিচাপে মই তেখেতৰ কাৰণে বনালোঁ আজি থেংক ইউ আশা কৰোঁ আপোনালোক ভি ইছে ঘৰ মে ট্ৰাই কৰেংগে ইছ ৰেচিপিটো और मेरा तो मेरा साउथ इंडियन डिशेस बहुत ही फेवरेट है मेरा मुझे अच्छा लगता है सो आई थैंक हिम फ्रॉम माय हार्ट मोस्ट वेलकम अपना लोग के रेसिपी तो केनुकुआ पाले तलत कमेंट करी जनाव और अपना लोग की ट्राई करो निश्चय अपना लोग के 100% रेसिपी तो भाल पाबो
যদি ভিডিওটো ভাল পালে আপোনালোকে তেতিয়া হলে লাইক কৰিব, কমেন্ট কৰিব, শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নেপাহৰিব আৰু সাইডত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আপোনালোকে মোৰ নতুন নতুন আপলোড ভিডিঅ' বিলাক পাই থাকে। থ্যাংক ইউ। থ্যাংক ইউ।